হ্যালো গাইস, হ্যালো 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 গাইস। তো গাইস, আজি আমি গৈছো মানে উইলি প্ৰেক্টিছ কৰিবলৈ, মানে মানে উইলি প্ৰেক্টিছ মানে পপ আপ প্ৰেক্টিছ কৰিবলৈ গৈ আছোঁ। মানে পপ আপটো হৈছে গাঁও উইলি বুলিয়ে ধৰক, উইলি প্ৰেক্টিছ কৰিবলৈ গৈ আছে। এতিয়া বৰ্তমান আছোঁ নুমলীগড়ত, নুমলীগড়ৰপৰা আমি যাম মধুপুৰ, মানে চিনাকান চাৰিআলি মোৰ কাম এটা আছে, তাৰপৰা তালৈ যাম। তাৰপিছত মানে মধুপুৰ এনেই সোমাই পেলাই মানে এনেও অলপ আৰু ট্ৰাই কৰি যাম। এনেই দেৰগাঁও গৈছিলোঁ, দেৰগাঁও যাওঁতে মানে দাদা এটা বাইকখন মোৰ দেখিছোঁ চাগে, হেৰিয়াত দি থোৱা আছে ইনষ্টাগ্ৰামত আৰু ইউটিউবৰ শ্বৰ্ট শ্বৰ্টত দি থোৱা আছে, এফ জেড এখন আছিলে। পটককৈ মাৰিলে মানে তো ধুনীয়াকৈ দাঙি খাই গ'ল। তাৰপিছত মানে কিবা জোচ এটাত আহিছোঁ, মানে আজি এইখনতো পাৰিম নেকি দাঙিব, এটা চাওঁগৈ কি হয়। মানে সেইখন মানে কি জানো বাইকখন আমাৰ মজা লাগিলে চলাই মানে দেই। তো এইখন ট্ৰাই কৰি চাওঁ অলপ। ফাইনেলি মধুপুৰ আহি পালোহি, সেয়া লিখিছে মানে মানে উইলি প্ৰেক্টিছটো কৰিম বুলি ভাবিছিলোঁ কমাৰ কাৰণ, কিন্তু কমাৰ কাৰণে পুলিচৰ জেং হৈ যাব যে, আৰু বাল্য ব্যৱহাৰবিলাক প্ৰক্ৰিয়া চলি আছে, সেইকাৰণে কমাৰ গাঁও নগ'লোঁ আৰু এইফালে গুচি আহিলোঁ। আৰু এইফালে ৰাস্তাটো খালীও দেখিছে না, তাতে দেওবাৰ মানুহো হ'ব আৰু বোলে মানে এইফালে মানে কৰি ভাল লাগিব, অলপ চিনাকি ৰাস্তা কোনো সহজাও নাই আৰু এতিয়া ইয়াতে ষ্টাৰ্ট কৰা হ'ব। এণ্ড এতিয়া জুপুকালি গৈছে দানখন বৰ্তমান অলপ আগত গৈ পেলাই আমি ষ্টাৰ্ট কৰিম, প্ৰেক্টিছ কৰিম, কিন্তু কি হয় চাওঁ আৰু। নাই নাই দাদা, অঁ ষ্টাৰ্ট কৰোঁ, অন কৰিলি নাই? নাই কোৱা, কৰিলোঁ কওঁ। তো গাইছ এতিয়া বৰ্তমান আৰম্ভ কৰোঁ, জাষ্ট প্ৰেক্টিছ কৰোঁ, বাকীখিনি মই কেনেকৈ আজি কেলৈ আজি গাটো ভাল মানে কথা কৈ থাকোঁ, এতিয়া ষ্টাৰ্ট কৰোঁ অলপ। অ' কেমেৰামেন ভালকৈ কৰিবা দেই। হ'ব দে, অফ কৰি থৈ দিম। রেডি? না খোৱা ডাং, না খোৱা ৰ পৰা নাইতো, একবাৰ পৰিলে নকৰ, কৰ কৰ কৰ, দাং খাইছে পূৰা আকাশত লগাব নোৱাৰ নহয়তো, অলপ অলপেই হ'ব। পাঁচ চাইডে পাথৰ এটা বান্ধি ল'ব লাগিব, তেতিয়াহে দাং খাব। ঐ হ'ব যাওঁগৈ, বৈ ৰুক জৰা, চবৰ কৰো নহ'লে পাছত মই নিবলৈ পাম চিভিললৈ। কুকুৰটো খুন্দিয়াই থৈ নাহিবি, জানো সন্ধিয়া আনি দেবি, মানুহ আছে আগফালে
আপোনাৰ কি হল, পৰহি দেৰগাঁও গৈছিলো, দেৰগাঁও মানে আপোনাৰ 4 তাৰিখে দেৰগাঁও গৈছিলো। তো এই মাজুলীত মানে যিজন দাদাৰ ঘৰত থাকিছিলোঁ, সেই দাদাজনৰ এফজেড এখন আছে, তাৰপিছত বোলে মোৰ চলাইছোঁচোন, চলাই চালে মানে ইমানেই স্মুথ, বাইকখন ইমানেই স্মুথ নহয় কি ক'ম মানে, আৰু এনেকৈ পকাইলৈ উঠি যাব খোজে। তো মানে তাত ধুনীয়াকৈ উইচ উইচ মানে পাৰিলে, মই বোলো সেইখন যে পাইছিলোঁ, মোৰখনো ধুনীয়াকৈ পাৰিম, কিন্তু এইখনত যে এনেকুৱা অশান্তি লাগিছে, দাঙি পেলাই দাঙিয়ে নাখায় মানে এফালে, কিয় মই ধৰিব পৰা নাই। আৰু দুটা এটা দাং খাইছিলে সেই মোটোৱাটো দেখিছে নে, সেইটোৱে কাটি দিলে ক্লিপকেইটা। তো গাইজ অকণমান হ'লেও ট্ৰাই কৰি আছোঁ, এনে চাইড উঠাবলৈ মানে বহুত দিগদাৰ, হেভি যে আগ চাইডটো সেইকাৰণে বহুত দিগদাৰ, হ'লেও আৰু দুটামান শ্বট ট্ৰাই কৰোঁ, হ'লে হ'ব নহ'লে আৰু যাম আৰু। আহি থাক, ভিডিঅ' কৰিয়ে থাকিম, ৰখি থাকিলে ভিডিঅ' কৰিয়ে থাকিম ৰ, চাবি দেই ভাই, দাঙি কৰি গালৈ লৈ নানিবি, হ'বই তেনেকৈ ৰ, তোক পৰিলেহে শান্তি লাগিব। উফা ডাং নেখায় আৰু, এইখন তই পৰিহে আহিবি মানে, আজি গম পালোঁ মই, নপৰালৈকেতো শান্তি নালাগিব, মোৰে টেনশ্যন বাঢ়িব এতিয়া যিখন দেখিলোঁ, আকৌ মেডিকেল নে বোকাহাট ডেচিজ কৰা, টায়াৰত বালি অলপ খাই নিল, তোদাই নহ'ব, মই দেখাই দিছোঁ দে, আৰু ডাং খাব যা, পৰাই নাই এতিয়ালৈকে, ভাগৰ লাগিছে ৰ, এবাৰ পৰিল নাই, এই দাঙি দিব আৰামত পাওঁ, কিন্তু বাইকখন পৰে বুলিতো ভয় লাগে ন, মন নকৰা কিবা এটা কৈছিল নহয়, নহয় তই আকাশত লগাবলৈ চালে নহ'ব নহয়, তো গাইজ মানে মই এইখনত নোৱাৰিমে চাগে উইলি মাৰিব, ইমানকণ কুকুৰ নুমুতে সিমানকণ, যিমানকণ মই উইলি মাৰিছোঁ মানে পপআপটো সিমানকণ মানে লাজ লাগিছে মোৰ, তো গাইজ ক'বলৈ কিবা এটা কচোন, কি ক'ম আৰু, তোৰ লগত আহিলে কেতিয়াবা মই বিপদতহে পৰিব লাগিব, ডাং নোখোৱাখনো দাঙিব বিচাৰি থাকো, বাকী কিছুমান বাইক আছে ইউ ইউ ডাং খাই যায়, কিন্তু এনেচত ডাং খাব পাৰি, কিন্তু মানে মই দাঙিব পাৰোঁ হা, দঙা নাই কেলে মানে কেনেবাকৈ যদি পিছলৈ এনেকৈ গুচি যায় পৰি যায়, বেক লাইট চেক লাইট সব ভাগি যাব, তো এনেকৈ ট্ৰাই কৰি থাকিম, হৈ থাকিব, এক্সজষ্টডাল লগাই লওঁ, তাৰ পিছত নকৰা হ'ব, তাৰপিছত তোৰ গাই যেতিয়া মানে কি আৰু এতিয়া এতিয়া কিমানে কৈ দে যেতিয়ালৈকে আৰু, বাই বাই গাইজ, আজিলৈ ইমানটোৱে 8 টকা থাকিব চেষ্টা কৰিলোঁ, নোৱাৰিলোঁ 20 টকাটো আৰু ডাঙ নেখায়, অঁ তো গাইজ আজিলৈ ইমানে লগ কম দেখিছে, তেতিয়ালৈকে বাই বাই, ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, বাই বাই আৰু।